আমি ষ্টাৰ্ট কৰিব পাৰোঁ লেটছ জুম ইন এ লিটল বিট অ'কে আমি এটা টপিক আমাৰ চাবলৈ আছিলে ডেট ৱাজ অফ মনপছনি কিন্তু তাৰ আগতে আমি গোটেই তাৰ ইনছ এণ্ড আউটছখিনি চাম আমি ফাৰ্ষ্ট চাওঁ যে প্ৰথমতে আমি যেতিয়াই আমি গোটেই ডিছকাশ্যনখিনি কৰি আছোঁ ঠিক আছে আমি এজন প্ৰডিউচাৰৰ দৃষ্টিভংগীৰ পৰা আমি ডিছকাশ্যন কৰি আছোঁ প্ৰডিউচাৰজনে ইনপুট মাৰ্কেটৰ পৰা ইনপুটটো কিনি আনে সেইখিনি খটায় ইনপুট মাৰ্কেটৰ পৰা ইনপুটটো কিনি আনে সেইখিনি খটায় তাৰপৰা তেওঁলোকে আউটপুট মাৰ্কেটত বস্তুবিলাক বিক্ৰী কৰে আউটপুট মাৰ্কেট মানে যদি এইজন প্ৰডিউচাৰে কিবা বস্তু বিকিছে ধৰা লেটছ মেক দেম দে আৰ শ্বু প্ৰডিউচাৰ সিহঁতি জোতা প্ৰডিউচ কৰে জোতা মাৰ্কেটখনক ক'ব যে আউটপুট মাৰ্কেট ঠিক আছে আৰু জোতাৰ কাৰণে তেওঁলোকে যি বস্তু কিনি আনিব হয়তো তেওঁলোকে ৰ মেটেৰিয়েল কিনি আনিব বা তেওঁলোকে ফেক্টৰ্ছ অফ প্ৰডাকশ্যনবোৰ কিনি আনিব লেবাৰ কিনি আনিব পাৰে কেপিটেল কিনি আনিব পাৰে দিজ থিংছ উইল বি এভেইলেবল এট আৱাৰ ইনপুট মাৰ্কেট ঠিক আছে এইখিনিলৈকে কিবা প্ৰব্লেম আছে নি আউটপুট মাৰ্কেট কি ইনপুট মাৰ্কেট কি তালৈকে কিবা প্ৰব্লেম আছে নি আই হোপ দেয়াৰ ইজ ন' ছাচ ইছ্যুজ আমি আগবাঢ়িব পাৰোঁ অ'কে চ' আমি আৰু এটা বস্তু চাওঁ এতিয়া যে এই ইনপুট মাৰ্কেটখনত আমি যেতিয়া ক'ম ইনপুট মাৰ্কেটখনত ডিমাণ্ড এণ্ড ছাপ্লাই কি হ'ব ইনপুট মাৰ্কেটত প্ৰডিউচাৰজন ডিমাণ্ড ক্ৰিয়েটৰ নে ছাপ্লাই ক্ৰিয়েটৰ প্ৰডিউচাৰে কি কৰিব ডিমাণ্ড কৰিব নে ছাপ্লাই কৰিব ইনপুট মাৰ্কেটত ডিমাণ্ড কৰিব তেওঁ ডিমাণ্ড কি কৰিব তেওঁলোকে ডিমাণ্ড কৰিব যে মই ইয়াৰ পৰা আই উইল বাই লেবাৰ অৰ কেপিটেল গতিকে এই ক্ষেত্ৰত তেওঁলোকে ডিমাণ্ড কৰিব তেওঁলোকৰ পাৱাৰটো কিহত থাকিব তেওঁলোকে নিজৰ পাৱাৰটো ডিমাণ্ডৰ ফালেদি খটাব ঠিক আছে কিন্তু আউটপুট মাৰ্কেটখনত তেওঁলোক কি হ'ব আউটপুট মাৰ্কেটখনত কি হ'ব আউটপুট মাৰ্কেটখনত তেওঁলোকে ডিমাণ্ড ক্ৰিয়েট কৰিব নে ছাপ্লাই ক্ৰিয়েট কৰিব ঠিক আছে ছাপ্লাই ক্ৰিয়েট কৰিব গতিকে এইখন মাৰ্কেটত যদি তেওঁলোকৰ কিবা ইনফ্লুৱেঞ্চ আছে ডেট ইজ থ্ৰু দ্য ছাপ্লাই আৰু এইখন মাৰ্কেটত যদি তেওঁলোকৰ কিবা আছে ডেট ইজ থ্ৰু দ্য ডিমাণ্ড ঠিক আছে এইখিনিলৈকে মোৰ মতে একো প্ৰব্লেম নাই কাৰো এইখিনিলৈকে কাৰো একো প্ৰব্লেম নাই চ' লেটছ মুভ ফাৰ্ডাৰ ঠিক আছে এতিয়া তোমালোকে এটা বস্তু চোৱা লেটছ ৱাটচ এ ফিউ থিংছ এতিয়া ইনপুট মাৰ্কেটখন কেনেকৈ চলে মই যদি কওঁ হাউ দ্য ইনপুট মাৰ্কেট অপাৰেটছ ইনপুট মাৰ্কেটখননো কেনেকৈ চলে চাবা ইনপুট মাৰ্কেটখনত মই কি ক'লোঁ যে প্ৰডিউচাৰখিনি হ'লগৈ কি দে আৰ দ্য ডিমাণ্ডাৰ্ছ তেওঁলোকে ডিমাণ্ড কৰিব ইয়াত তেওঁলোকে ডিমাণ্ড কৰি পাৰ্চেজাৰ্ছ বা ডিমাণ্ড ক্ৰিয়েট কৰিব ঠিক আছে ছাপ্লাই কোনে ক্ৰিয়েট কৰিব তেতিয়াহ'লে ইনপুট মাৰ্কেটৰ ছাপ্লাই কেনেকৈ হ'ব মই ধৰিলোঁ লেবাৰ মাৰ্কেটৰ ছাপ্লাই কেনেকৈ হ'ব হাউ দ্য ছাপ্লাই ইজ ডিটাৰমাইণ্ড ইন দ্য ইনপুট মাৰ্কেট বেলেগ ফাৰ্ম এটাই কৰিব ছাপ্লাই আউটপুট মাৰ্কেটৰ পৰা কোনে ছাপ্লাই কৰিব বেলেগ ফাৰ্ম এটাই ন' একচুৱেলি তেনেকুৱা নহয় তোমালোকে বেলেগ ফাৰ্ম বুলি ক'ব পাৰা যদি তেওঁলোকৰ কিবা এনেকুৱা অৰ্গেনাইজ ছিষ্টেম আছে কিন্তু তুমি এখন ৰুডিমেণ্টেৰী তুমি এটা চিন্তা কৰা যিখিনি মানুহে কাম কৰিবলৈ ৰেডি আছে দে আৰ দ্য ছাপ্লাই ঠিক আছে যিখিনি মানুহে কাম কৰিবলৈ ৰেডি আছে ৱৰ্কাৰ্ছ এণ্ড হোৱাট ৱৰ্কাৰে কি ছাপ্লাই কৰিব দে উইল ছাপ্লাই লেবাৰ হয়নে আৰু এতিয়া চোৱা মই ধৰিলোঁ যে এই মানুহখিনিও ইহঁতৰ হাতত এটা অপশ্যন কি আছে এই মানুহখিনি যদি পাৰফেক্টলি কম্পিটিটিভ থাকে মানে কি এই মানুহখিনি মই কৈছোঁ যে এই মানুহখিনি পাৰফেক্টলি কম্পিটিটিভ আছে মই এতিয়া এটা এজাম্পশ্যন লৈছোঁ দেই পাৰফেক্টলি কম্পিটিটিভ মাৰ্কেট মানে কি যেতিয়া এই প্ৰডিউচাৰজনে ডিমাণ্ড কৰিব ঠিক আছে এইফালে প্ৰডিউচাৰজন আছে
আৰু এইফালে ৱৰ্কাৰখিনি আছে হয়নে ৱৰ্কাৰখিনি আছে ৱৰ্কাৰখিনিয়ে কাৰ লগত কম্পিট কৰিব উইথ দেয়াৰ ফেল' ৱৰ্কাৰ্ছ হয় নাই ৱৰ্কাৰখিনিয়ে কাৰ লগত কম্পিট কৰিব উইথ দেয়াৰ ফেল' ৱৰ্কাৰ্ছ যদি পাৰ্চন এ আছে পাৰ্চন বি আছে পাৰ্চন চি আছে প্ৰডিউচাৰখিনিয়ে কাৰ লগত কম্পিট কৰিব উইথ দ্য ফেল' প্ৰডিউচাৰ্ছ হয় নাই অকলটো এই ৱৰ্কাৰজনটো অকল এই প্ৰডিউচাৰজনে কিনি নানে চৰি এই ৱৰ্কাৰজনৰ লেবাৰ একাউণ্টটোতো এই প্ৰডিউচাৰজনে কিনি নানে তাৰ কাৰণেতো বেলেগো ইয়াৰ লাইন অফ কম্পিটিশ্যনত আছে হয় নাই লাইন অফ কম্পিটিশ্যনত আছে ঠিক আছে যিমানে বেছি প্ৰডিউচাৰ থাকিব সিমানে এই ৱৰ্কাৰজনৰ হাতত পাৱাৰ অলপ বেছি থাকিব নাই বা চইচ বেছি থাকিব নাই চইচ বেছি থাকিব যে মই এওঁ ওচৰতো কাম কৰিব পাৰোঁ মই এওঁ ওচৰতো কাম কৰিব পাৰোঁ বা মই এওঁ ওচৰতো কাম কৰিব পাৰোঁ ত' ৱৰ্কাৰ্ছ উইল এটলিষ্ট হেভ এ চইচ নাও তেনেকৈ কিন্তু এই ৱৰ্কাৰজনে এইখিনি তেওঁ পাৱাৰ হৈ গ'ল কিন্তু তেওঁ আৰু কিহৰ কাৰণে তেওঁ কাৰ লগত কম্পিট কৰিব বাকীখিনিৰ লগত আৰু আমি যে কৈছোঁ যে ৱেজটো ফিক্স থাকে বুলি এইকাৰণে ফিক্স থাকে যদি মাৰ্কেট ৱেজ যদি 10 টকা চলি আছে এই প্ৰডিউচাৰজন আহিলে মোৰ ইয়াত কাম কৰ এঘণ্টাত মই 10 টকা দিম ৱৰ্কাৰজনে ক'লে আই ৱণ্ট ৱৰ্ক তেতিয়াহ'লে সি লেবাৰ মাৰ্কেটৰ পৰা বাহিৰ হৈ যাব কেলৈ বাহিৰ হৈ যাব আৰু 10টা খাৰা আছে 10 টকাত কাম কৰিবলৈ ই 11 টকাত ডিমাণ্ড কৰিলে নহ'ব নহয় হয়নে হয় অ'কে এতিয়া তুমি এনেকুৱা এটা চিটুৱেশ্যন চিন্তা কৰা ৱৰ্কাৰবিলাক বহুত আছে ৱৰ্কাৰ্ছত কি আছে ৱৰ্কাৰ্ছ দেয়াৰ আৰ এলট অফ দেম বহুত আছে বহুত ৱৰ্কাৰ আছে বাট দেয়াৰ ইজ অনলি ওৱান প্ৰডিউচাৰ বা ৱৰ্কাৰৰ লেবাৰ বাই কৰিবলৈ দেয়াৰ ইজ অনলি ওৱান প্ৰডিউচাৰ তেতিয়াহ'লে কি প্ৰব্লেম হৈ যাব হোৱাট উইল বি দ্য প্ৰব্লেম তেতিয়া অকল যদি ইহঁতি যদি চোৱা ঢেৰ ৱৰ্কাৰ আছে ৱৰ্কাৰ 1 আছে ৱৰ্কাৰ 2 আছে ৱৰ্কাৰ 3 আছে ৱৰ্কাৰ 4 আছে ৱৰ্কাৰ 5 আছে ধৰা ঢেৰ আছে প্ৰডিউচাৰজনে ক'লে এতিয়া প্ৰডিউচাৰ অকল এজন আছে ইহঁতি ডিমাণ্ড কৰিব পাৰিব নেকি কিবা ৱেজ ৰেটটো সিহঁতি কিবা ডিমাণ্ড কৰিব পাৰিব নেকি যে আমাক 50 টকা দিয়ক বুলি নোৱাৰে পাৰিব তাৰো কিছুমান চিটুৱেশ্যন আছে যদি গোটেইখিনি একলগ হয় তেতিয়াহ'লে পাৰিব ঠিক আছে বাট কিন্তু এতিয়া কি হ'ব প্ৰডিউচাৰ যদি তেওঁলোকে ইণ্ডিভিজুৱেলি আহিছে ইহঁতি কেতিয়াও কৰিব নোৱাৰে এওঁলোকে প্ৰডিউচাৰজনে যোনটো দৰ নিৰ্ধাৰণ কৰিব তাতে কাম কৰিব লাগিব আৰু এনেকুৱা চিটুৱেশ্যনবিলাকক কি বুলি কোৱা হয় মনপছনি এনেকুৱা চিটুৱেশ্যনত মনপছনি বুলি কোৱা হয় মনপছনি মানে মন'পলিৰ এটা অপজিট চিটুৱেশ্যন মন'পলিত কি থাকে অনলি ওৱান চেলাৰ থাকে মন'পলিত কি থাকে মন'পলিত দেয়াৰ ইজ অনলি ওৱান চেলাৰ ঠিক আছে মনপছনি ইজ আনাডাৰ চিটুৱেশ্যন হুৱেৰ দেয়াৰ ইজ অনলি ওৱান বায়াৰ আৰু আমি এনেকুৱা ক'ত দেখিবলৈ পাওঁ আমি এনেকুৱা সাধাৰণতে ওৱান বায়াৰ থকা চিটুৱেশ্যন খুব কমহে দেখা পাওঁ আৰু তাৰে এটা চিটুৱেশ্যন কি হ'ল হৈ গ'লগৈ কিছু কেতিয়াবা আমি লেবাৰ মাৰ্কেটত আমি এই চিটুৱেশ্যনটো দেখা পাওঁ যেতিয়া দেয়াৰ আৰ এ লট অফ ৱৰ্কাৰ্ছ এভেইলেবল দেয়াৰ আৰ কম্পিটিটিভ ছাপ্লাই এনেকৈ লিখিব পাৰা দেয়াৰ ইজ কম্পিটিটিভ ছাপ্লাই মানে কি যে দেয়াৰ আৰ এ লট অফ পিপল হু আৰ কম্পিটিং এমং দেমছেলভছ সিহঁতি নিজৰ মাজতে কম্পিট কৰি আছে যে মোক হায়াৰ কৰা ফৰ দিছ টাস্ক দেয়াৰ আৰ কম্পিটিটিভ ছাপ্লাই অফ লেবাৰ বাট এট দ্য ছেইম টাইম there is only one purchaser, one producer firm that is purchasing their service, one purchaser, but there is only one buyer. ঠিক আছে বুজি পালা নাই বস্তুটো
যদি অনলি ওৱান বায়াৰ থাকে লেবাৰ মাৰ্কেটত তেতিয়াহ'লে তাক আমি কি বুলি ক'ম ইট ইজ কল্ড দ্য মনপছনি কিন্তু ৰিয়েল ৱৰ্ল্ডত তেনেকুৱা চিটুৱেশ্যন নাহিবও পাৰে য'ত নেকি আমি অকল এজন চেলাৰ দেখা নাপাবও পাৰোঁ তেতিয়া আমি মনপছনিটোক অকণমান বেলেগকৈ ডিফাইন কৰিব লাগিব মনপছনি ইজ এ চিটুৱেশ্যন বা মনপছনি এইটো কি হ'ব মানে ধৰা আমি দুটা এণ্ড চাওঁ এটা এণ্ডত প্ৰডিউচাৰ ফাৰ্ম ঢেৰ আছে ঠিক আছে প্ৰডিউচাৰ ফাৰ্ম এলট অফ দেম ঢেৰ আছে আৰু সিহঁতি এলট অফ হেৰি পাই সিহঁতি চুজ কৰিব পাৰে ঠিক আছে এণ্ড দেয়াৰ ইজ আনাডাৰ চিটুৱেশ্যন দেয়াৰ ইজ অনলি ওৱান প্ৰডিউচাৰ ফাৰ্ম য'ত নেকি উই আৰ টকিং এবাউট ডেট পাৰ্টিকুলাৰ লেবাৰ মাৰ্কেট এই চিটুৱেশ্যনটোক মনপছনি বুলি কোৱা হ'ব এইটো হ'ব মনপছনি এইটো চিটুৱেশ্যন হ'ব মনপছনি আৰু এইটো চিটুৱেশ্যন হ'ব পাৰফেক্টলি কম্পিটিটিভ ডিমাণ্ড ফৰ লেবাৰ আমি এইটোক এটা স্পেক্ট্ৰামত চাব পাৰোঁ যে এইফালে কি হ'ব এইফালে এখন ফাৰ্মে ৱেজক ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে দে হেভ জিৰ' ৱেজক ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে ৱেজটো কি হ'ব মাৰ্কেটে ডিচাইড কৰি দিব কিন্তু এইফালে কি হ'ব দে কেন মেক ৱেজ মানে কি হ'ল ৱেজ ডিচাইডিং পাৱাৰটো এইফালৰ পৰা এইফালে বাঢ়িলেনে যেনেকৈ প্ৰাইচ ডিটাৰমাইনিং পাৱাৰটো যদি বাঢ়ে মই কি কওঁ যে মন'পলিষ্টিক টেণ্ডেঞ্চি আহিছে বা মন'পলি হোৱাৰ টেণ্ডেঞ্চি আহিছে এনেকুৱা যদি কোনো প্ৰডিউচাৰ ফাৰ্মৰ যদি এনেকুৱা থাকে যে দে কেন একচুৱেলি ইনফ্লুৱেঞ্চ দ্য ৱেজ তেতিয়াহ'লে মই ক'ম যে মনপছনি হোৱাৰ দিশে গৈ আছে কমপ্লিটলি মনপছনি নহ'বও পাৰে ঠিক আছে বস্তুটো বুজি পালা Okay. Now let's move on to the আমি এলিফেণ্ট ইন দি ৰুম মানে যোনটো আমাৰ এনালাইচিছৰ কাৰণে যোনটো ইম্পৰ্টেণ্ট হ'ব আমি তাৰ কাৰণে আমি এতিয়া অলপ চাওঁ এতিয়া চোৱা এটা চিটুৱেশ্যন মই লৈছোঁ নাম্বাৰ 1 চিটুৱেশ্যন লৈছোঁ যে a lot of workers to be hired তাৰ মানে মই কি ক'লোঁ কম্পিটিটিভ ছাপ্লাই অফ লেবাৰ হয়নে ঠিক আছে আৰু দেয়াৰ এলট অফ buyer of their service buyer মানে I am talking about the firm who will employ these workers a lot of buyers as well এনেকুৱা চিটুৱেশ্যনত কি হ'ব ৱেজটো কোনে ইনফ্লুৱেঞ্চ কৰিব পাৰিব ইহঁতি ইনফ্লুৱেঞ্চ কৰিব পাৰিব নি a lot of worker ইনফ্লুৱেঞ্চ কৰিব পাৰিব নি ৱেজ if everyone is working on their own সিহঁতি কোনো লেবাৰ ইউনিয়ন ফৰ্ম নাই কৰা পাৰিব নি নোৱাৰে can the buyers influence the wage ইহঁতিও নোৱাৰে কাৰণ কেলে ইহঁতি যদি কয় বাকী গোটেইখিনি যদি 10 টকাত কিনিবলৈ ৰেডি আছে ইহঁতি যদি কয় মই 9 টকা দিম তেতিয়াহ'লে সিহঁতি সেইখন মাৰ্কেটৰ পৰা আউট ইহঁতৰ ওচৰত কোনো কাম কৰিব নাই চব এইখিনি ফাৰ্মৰ চলি যাব গতিকে ইহঁতিও ৱেজ ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে নাও হোৱাট উইল বি দ্য লেবাৰ ডিমাণ্ড কাৰ্ভ ফেচ বাই এ ফাৰ্ম কি হ'ব লেবাৰ ডিমাণ্ড কাৰ্ভডাল কেনেকুৱা ধৰণৰ হ'ব বাৰু ফাৰ্মত এতিয়া চোৱা এতিয়া আমি এটা বেলেগ এটা চিটুৱেশ্যন চাওঁ লেটছ ৱাচ দ্য চিটুৱেশ্যন লাইক দিছ এতিয়া এটা বস্তু চোৱা ডিমাণ্ড যোনডাল এতিয়া চোৱা এই ফাৰ্মখনৰ কাৰণে হাউ দ্য ফাৰ্ম উইল ফেচ ইট এতিয়া ইয়াত আমি এটা কথা ক'ম যে মাৰ্জিনেল ফেক্টৰ কষ্ট বুলি এটা কথা ক'ম
মাৰ্জিনেল ফেক্টৰ কষ্ট শব্দটো শুনি কেনেকুৱা লাগিছে বাৰু মাৰ্জিনেল ফেক্টৰ কষ্ট মাৰ্জিনেল ফেক্টৰ কষ্ট শব্দটো শুনি কেনেকুৱা লাগিছে আৰু এভাৰেজ ফেক্টৰ কষ্ট মানে কি হ'ব বাৰু এতিয়া আমি দুটা শব্দ চাম মাৰ্জিনেল ফেক্টৰ কষ্ট আৰু এভাৰেজ ফেক্টৰ কষ্ট কোৱাচোন শব্দটো শুনি কেনেকুৱা লাগিছে মাৰ্জিনেল ফেক্টৰ কষ্ট আৰু এভাৰেজ ফেক্টৰ কষ্ট কি বুজি পাইছা মাৰ্জিনেল ফেক্টৰ কষ্ট মানে হ'ল যে 1 ইউনিট এক্সট্ৰা মই যদি ইনপুট আনো বা 1 ইউনিট এক্সট্ৰা যদি মই লেবাৰ আনো মোৰ খৰচা কিমান হ'ব কষ্ট অফ 1 এক্সট্ৰা ইউনিট অফ লেবাৰ ফৰ ডেট ফাৰ্ম কষ্ট অফ 1 এক্সট্ৰা ইউনিট মই এতিয়া লেবাৰ বুলি লৈছোঁ কিন্তু ইনপুট বুলি ক'ব পাৰিবা 1 এক্সট্ৰা ইউনিট অফ লেবাৰ ঠিক আছে এইটো হ'ব মাৰ্জিনেল ফেক্টৰ কষ্ট তেতিয়াহ'লে এভাৰেজ ফেক্টৰ কষ্ট মানে কি হ'ব তোমালোকে কোৱাচোন মোক এভাৰেজ ফেক্টৰ কষ্ট মানে কি হ'ব এভাৰেজ ফেক্টৰ কষ্ট মানে কি হ'ব এভাৰেজ ফেক্টৰ কষ্ট মানে কি হ'ব ক'বানে এভাৰেজ ফেক্টৰ কষ্ট মানে কি হ'ব পাৰে বাৰু কি হ'ব কি যদি এভাৰেজ ফেক্টৰ কষ্ট মানে কি যদি 10 ইউনিট লেবাৰ কাম কৰোঁতে যদি 100 টকা আছে তেওঁলোকৰ খৰচ হৈছিলে এভাৰেজ ফেক্টৰ কষ্ট কিমান হ'ব 1 ইউনিট লেবাৰত কিমান খৰচ হৈছে হয়নে 1 ইউনিট লেবাৰত কিমান খৰচ হৈছে সেইটোৱে হ'ব গতিকে এইটো 10 হ'ব গতিকে এভাৰেজ কষ্ট অফ পাৰ ইউনিট মানে এভাৰেজ কষ্ট অফ পাৰ ইউনিট লেবাৰ এভাৰেজ কষ্ট অফ নহয় এভাৰেজ কষ্ট পাৰ ইউনিট অফ দেট ইনপুট এতিয়া আমি এনেকুৱা এটা চিটুৱেশ্যন চাওঁ য'ত নেকি অকল এই পাৰফেক্টলি কম্পিটিটিভ চিটুৱেশ্যনটো আছিলে পাৰফেক্টলি কম্পিটিটিভ চিটুৱেশ্যনটো কি আছিলে দেয়াৰ ইজ কম্পিটিটিভ ছাপ্লাই ডেট মিনছ ঢেৰ লেবাৰে কাম কৰিবলৈ ৰেডি আছে এণ্ড দেয়াৰ ইজ কম্পিটিটিভ ডিমাণ্ড অলছ' ঢেৰ ফাৰ্মেও কিনিবলৈ ৰেডি আছে ইয়াত মোক এটা কথা কোৱা এই দুইটা চিটুৱেশ্যন হ'লে দ্য ফাৰ্ম কেনট ইনফ্লুৱেঞ্চ ৱেজ হয়নে এইটো বস্তু মই ক'ব পাৰিমনে ৱেজ ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে ৱেজ ইনফ্লুৱেঞ্চ কৰিব নোৱাৰাৰ কাৰণে কি হ'ব ধৰা মই ছাপ'জ ধৰি ল'লোঁ লেটছ চে মাৰ্কেটত এতিয়া ৱেজ ৰেট চলি আছে ফৰ লেবাৰ ৱেজ মানেতো লেবাৰে হ'ব অবভিয়াছলি 300 rupees পাৰ আৱাৰ মানে এঘণ্টা লেবাৰৰ কষ্ট হৈ গ'লগৈ 300 rupees তোমালোকে চিন্তা কৰা ইয়াত তেওঁলোকে যদি লেবাৰ তেওঁলোকে এজনো নাই আনা আমি চাওঁ টোটেল ফেক্টৰ কষ্ট তো TFC তো ইয়াত টোটেল ফেক্টৰ কষ্ট দেই ইউ ডোণ্ট গেট কনফিউজ এবাউট এভাৰেজ ফেক্টৰ কষ্ট আৰু মাৰ্জিনেল ফেক্টৰ কষ্ট দিছ ইজ নট ফিক্সড কষ্ট দেই এতিয়া আমি লেবাৰ মাৰ্কেটৰ কথা পাতিছোঁ তোমালোকে এইটো ভুল বুজি নল'বা দেই TFC ইজ নট টোটেল ফিক্সড কষ্ট ইট ইজ টোটেল ফেক্টৰ কষ্ট অলৰাইট এতিয়া এজনো লেবাৰ নাথাকোঁতে তেওঁলোকৰ টোটেল ফেক্টৰ কষ্ট কিবা থাকিব জানো নাথাকে এইটো 0 হ'ব ইয়াতো দৰকাৰ নাই এইটো দৰকাৰ নাই এতিয়া প্ৰথম লেবাৰজন আনিব তেতিয়াহ'লে তেওঁলোকে কিমান দিব লাগিব 300 টকা এভাৰেজ ফেক্টৰ কষ্ট কিমান হ'ব 300 মাৰ্জিনেল ফেক্টৰ কষ্ট হ'বগৈ 300 দুজন লেবাৰ আনিলে টোটেল ফেক্টৰ কষ্ট কিমান হ'ব 600 এভাৰেজ কিমান হ'ব 300 আৰু কিমান বাঢ়িলে 300 পৰা 600লে 300 বাঢ়িলে তিনিজন আনিলে হ'লগৈ 900 এভাৰেজ ফেক্টৰ কষ্ট হ'লগৈ 900 আৰু 600 পৰা 900লে কিমান বাঢ়িলে 300 বাঢ়িলে গতিকে মই এটা কথা ক'ব পাৰিমনে যে এভাৰেজ ফেক্টৰ কষ্ট আৰু মাৰ্জিনেল ফেক্টৰ কষ্ট দুইটা সমান হ'ব বুলি এইটো চিটুৱেশ্যনত পাৰিমনে ক'বলৈ পাৰিম ক'বলৈ
গতিকে এনেকুৱা চিটুৱেশ্যনত কি হ'ব যদি কম্পিটিটিভ ডিমাণ্ড থাকে ফৰ দ্য লেবাৰ মাৰ্কেট তেতিয়াহ'লে এখন ফাৰ্মৰ কাৰণে যোনটো মাৰ্জিনেল ফেক্টৰ কষ্ট হ'ব আৰু যোনটো এভাৰেজ ফেক্টৰ কষ্ট হ'ব ঠিক আছে বা যোনটো এভাৰেজ ফেক্টৰ কষ্টটোৱে হ'লগৈ আমাৰ ছাপ্লাইটো ঠিক আছে গতিকে তোমালোকে যেতিয়া এই VMPL কাৰ্ভডাল আগতে তলত যে এডাল হৰাইজণ্টেল লাইন পাইছিলা নাই তোমালোকে মনত পেলোৱাচোন VMPL কাৰ্ভডাল এনেকৈ আঁকিছিলা তলত এডাল হৰাইজণ্টেল লাইন পাইছিলা তাত এনেকৈ কি বনাইছিলা তাত কি বনাইছিলা যে ইকুইলিব্ৰিয়াম লেবাৰ ইনপুটটো লৈছিলা নাই এই কাৰ্ভডালে আছিলে আমাৰ মই ৱেজ বুলি লিখি দিছিলোঁ এইডাল কাৰ্ভে আছিলে আমাৰ মাৰ্জিনেল ফেক্টৰ কষ্ট ইকুৱেল টু এভাৰেজ ফেক্টৰ কষ্ট কাৰ্ভডাল এতিয়া অকণমান কানেক্টেড হৈছেনে বস্তুটো কানেক্ট কৰিব পাৰিছানে এতিয়া কাৰণ সেইডালে কি বুজাইছিল যে এইটো ৱেজ ৰেটত 300 টকা ৱেজ ৰেট থাকিলে তেওঁ কিমান লেবাৰ ছাপ্লাই আনিব ঠিক আছে এতিয়া আমি ইয়াৰ এটা কণ্ট্ৰাষ্টিং চিটুৱেশ্যন চাওঁ যোনটো আমি মনোপলিষ্টিক চিটুৱেশ্যন বুলি আমি কৈছিলোঁ লেটছ মেক দ্য কণ্ট্ৰাষ্ট নাও এতিয়া মই ধৰি লওঁ দেয়াৰ ইজ চাম এতিয়া এটা মই অ'কে চামথিং গন অ'কে অকণ প্ৰব্লেম এটা আছে দে এক ছেকেণ্ড ৰ'ব নাও লেটছ মেক দ্য কণ্ট্ৰাষ্টটো এনেকুৱা ধৰণে আমি বনাম দেয়াৰ আৰ কম্পিটিটিভ ছাপ্লাই দেয়াৰ ইজ কম্পিটিটিভ ছাপ্লাই লেবাৰ ধেৰ আছে বাট দেয়াৰ ইজ অলছ' মনোপছনি মানে অনলি ওৱান বায়াৰ ইজ দেয়াৰ ঠিক আছে ইয়াত এতিয়া আমাৰ এটা প্ৰব্লেম আহি যাব নাও ৱেজ কেন বি ইনফ্লুৱেঞ্চ বাই দিছ কেলৈ পাৰিব ৱেজ ইনফ্লুৱেঞ্চ কৰিবলৈ বিকজ দেয়াৰ ইজ অনলি ওৱান বায়াৰ ফাৰ্ম হয়নে নাও লেটছ মুভ ফৰৱাৰ্ড আমি ইয়াত চাওঁ ইয়াত কি হ'ব এই চিটুৱেশ্যনটোত কি হ'ব এতিয়া এজন প্ৰডিউচাৰে তেওঁ কি ভাবিব যে লেবাৰ এভাৰেজ ফেক্স কষ্ট আৰু মাৰ্জিনেল ফেক্টৰ কষ্ট 1 2 3 4 ঠিক আছে এতিয়া তোমালোকে এটা বস্তু চিন্তা কৰা যদি মই এজন প্ৰডিউচাৰ হওঁ মই কি চিন্তা কৰিম যে মই লেবাৰটো কিমান কমত কিনি আনিব পাৰিম সেইটো মই চিন্তা কৰিম নাই মোক কষ্ট কিমান কম হ'ব মই সেইটো কথা চিন্তা কৰিম গতিকে তেওঁ কি কৰিব তেওঁ লেবাৰ মাৰ্কেটত যাব গৈ পেলাই তেওঁ চাবগৈ চবতছে কম দামত কাম কৰিবলৈ কোন ৰেডি আছে ঠিক আছে তেওঁৰ ওচৰত একো নাছিলে এজনো লেবাৰ নাছিলে ফাৰ্ষ্ট ইউনিট অফ লেবাৰটো কিনিলে এজন মানুহে ঘণ্টাত 80 টকাতে কাম কৰিবলৈ ৰেডি হৈ গ'ল হয়নে তেওঁৰ টোটেল ফেক্টৰ কষ্টটো কিমান হ'ল 80 হ'ল এভাৰেজ ফেক্টৰ কষ্টটো কিমান হ'ল 80 হ'ল এতিয়া নেক্সট এইজন হৈ গ'লে একদম চবতছে মানে কম দামত কাম কৰিবলৈ ৰেডি হোৱা লেবাৰজন ছেকেণ্ড মানুহজনক কি ক'ব ছেকেণ্ড মানুহজনটো ইয়াতছেতো অলপমান বেছি ল'ব হয়নে ইয়াতছে অলপমানটো বেছি ল'ব কোনোবা এটাত 100 টকাত কাম কৰা মানুহজন বিচাৰিব 100 টকাত কাম কৰা মানুহজন বিচাৰিলে কি হ'ব টোটেল ফেক্টৰ কষ্টটো হৈ যাবগৈ 180 আৰু এভাৰেজ ফেক্টৰ কষ্টটো তেতিয়া কিমান হৈ যাব 90 ইট ইজ ইনক্ৰিজিং নাও ইট ইজ অলছ' ইনক্ৰিজিং তাৰপৰা নেক্সট মানুহজনে কাম কৰিব 120 টকাত তেওঁক তুমি দিব লাগিব টোটেল 300 টকা হ'ব আৰু এভাৰেজ ফেক্টৰ কষ্টটো হৈ যাবগৈ মোৰ তেতিয়া 100 টকা ইয়াত এটা বস্তু কি দেখিলা এভাৰেজ ফেক্টৰ কষ্টতকৈ মাৰ্জিনেল ফেক্টৰ কষ্টটো ওপৰত আছেনে আছে এটা ৰিয়েলাইজেশ্যন এইটো যে এভাৰেজ ফেক্টৰ কষ্ট আৰু মাৰ্জিনেল ফেক্টৰ কষ্টৰ যোনডাল আমাৰ লাইন হ'ব সেই লাইনডাল এতিয়া নাও ইট উইল বি ছেপাৰেটেড এতিয়া কি হ'ব লাইনডাল ছেপাৰেট হৈ যাব 1 নম্বৰ পইণ্ট 2 নম্বৰ পইণ্ট এভাৰেজ ফেক্টৰ কষ্টতকৈ মাৰ্জিনেল ফেক্টৰ কষ্টটো বেছি হ'ব কাৰণ মাৰ্জিনেল ইজ ৰাইজিং চ' মাৰ্জিনেলটো এভাৰেজতকৈ ওপৰত আছে আৰু কি হ'ব যে দুইডাল কাৰ্ভ আগতে ফ্লেট আছিলে নাও ইট উইল বি আপৱাৰ্ড শ্লোপিং হয়নে গতিকে আমি এটা বস্তু জানো যে এভাৰেজ ফেক্টৰ কষ্ট কাৰ্ভডালে হৈ গ'লগৈ আমাৰ লেবাৰ ছাপ্লাই কাৰ্ভডাল এডাল হ'বগৈ আমাৰ লেবাৰ ছাপ্লাই কাৰ্ভডাল মানে 80 টকা ৱেজত মই কেইজন মানুহ লৈছোঁ এজন 90 টকা ৱেজত মই কিমান মানুহ লৈছোঁ দুজন হয়নে হ'বনে কিন্তু এইটো চিটুৱেশ্যনত আনকালে এভাৰেজ ফেক্টৰ কষ্টে হৈ গ'লহেঁতেন যদি কম্পিটিটিভ থাকিলেহেঁতেন কিন্তু এতিয়া লেবাৰ ছাপ্লাই কাৰ্ভডাল মানে ফৰ ডেট ফাৰ্ম উইল বি দিছ কাৰ্ভ এইডালৰ মতে তেওঁলোকে লেবাৰ ডিমাণ্ড এণ্ড লেবাৰটো তেওঁলোকে ডিমাণ্ড কৰিব
তেওঁলোকৰ কাৰণে ছাপ্লাই কাৰ্ভডাল MFCডাল হৈ যাব। গতিকে আমি ইমান জটিলতালৈ নাযাওঁ, এতিয়া আমি জাষ্ট কাৰ্ভডাল আঁকি পেলাই আমি কনক্লুড কৰিম। উই কেন ড্ৰ দ্য কাৰ্ভ বাই ডুইং দিছ, উই কেন ড্ৰ দ্য কাৰ্ভ বাই ডুইং দিছ। তোমালোকে এইটো কৰিব পাৰা যে দিছ ইজ এ, আগতে কি আছিলে, এইডাল এনেকৈ আছিলে ন, এইডালে আমাৰ এভাৰেজ ফেক্টৰ কষ্ট আৰু মাৰ্জিনেল ফেক্টৰ কষ্ট দুইটা সমান আছিলে, হয়নে? নাও দ্য থিংছ উইল বি লিটল বিট ডিফাৰেণ্ট, নাও থিংছ উইল বি লিটল বিট ডিফাৰেণ্ট। মই কি কৈছিলোঁ যে এভাৰেজ ফেক্টৰ কষ্ট কাৰ্ভডাল এতিয়া কি হ'ব, ওপৰলৈ যাব। নাও ইট উইল বি আপৱাৰ্ড শ্লোপিং, ঠিক আছে? নাও ইট উইল বি আপৱাৰ্ড শ্লোপিং, ইট উইল বি আপৱাৰ্ড শ্লোপিং, হয়নে? ইট উইল বি আপৱাৰ্ড শ্লোপিং। আৰু মই কি কৈছোঁ, মাৰ্জিনেলডাল ইয়াৰ ওপৰত থাকিব। মাৰ্জিনেল যদি ইয়াৰ ওপৰত থাকিবলৈ হয়, আৰু প্ৰথমতে দেখিছিলোঁ এভাৰেজ আৰু মাৰ্জিনেলটো সমান আছিলে, গতিকে মাৰ্জিনেলডাল এইফালে যাব লাগিবনে? লাগিবনে? এইফালে মই লৈ ল'লোঁ কষ্ট প্ৰাইচ লৈ লৈছোঁ এইফালে, আৰু এইফালে মই কোৱাণ্টিটি লৈ লৈছোঁ। গতিকে এই কাৰ্ভডাল তোমালোকে এবাৰ বুজিবলৈ ট্ৰাই কৰা, এই কাৰ্ভটো এবাৰ বুজিব ট্ৰাই কৰা। এইডাল ষ্টিল ছাপ্লাই কাৰ্ভডাল এইডালে হ'ব, এইডালক ছাপ্লাই কাৰ্ভ বুলি কোৱা হয়, কাৰণ তেওঁলোকে ইয়াতহে ছাপ্লাইটো ফেচ কৰিব, হয় নাই? কিন্তু এইডাল হৈ গ'লগৈ, তেওঁলোকে 1 এক্সট্ৰা ইউনিট লেবাৰ তেওঁলোকে গোটাবলৈ তেওঁলোকক কিমান হেৰি লাগিব, ঠিক আছে? ঠিক আছে? গতিকে মনপছনিত এই চিটুৱেশ্যনটো আহিব। তোমালোকে এই লেকচাৰটো এবাৰ চোৱা, চাই পেলাই তোমালোকে আকৌ এবাৰ ঘূৰাই চোৱা যে এই কাৰ্ভ দুডাল ছেপাৰেট কিয় হ'ল, এই কাৰ্ভডাল ছেপাৰেট হ'লে কি হ'ব আমি এইটো কাইলৈকে চাম। য'ত নেকি আমি এটা বস্তু দেখা পাম যে হোৱাট ইজ বিং কল্ড এজ লেবাৰ এক্সপ্লইটেশ্যন, শ্ৰমিকৰ শোষণ বুলি এটা খুব এইটো টপিকত চলি থাকে, ঠিক আছে? অমিতাভ বচ্চনৰ চিনেমাবিলাকত খুব আহে। ৰিচ কেপিটেলিষ্টবিলাকে লেবাৰক এক্সপ্লইট কৰে। আই এম টকিং ইট ইন এ ভেৰি ফানি ৱে, বাট ইট ইজ নট এ ফানি টপিক, কাৰণ এইটোত হয় মানে যদি আমি যেনেকৈ আমি যদি কোনোবা এজন মানুহ যদি অকল এজনে চেলাৰ থাকে, তেওঁ যিমানটো দাম খোজে আমি দিব লাগিব, সেইটো আমাৰ কাৰণে বেয়া, এইটো আমাৰ কাৰণে বেয়া। ইয়াত কি হ'ব, কাম কৰা মানুহজনে তেওঁ প্ৰাপ্য যোনটো পাব লগা আছিলে সেইটো নাপাব মানে। কোম্পানীটোত বা অৰ্গেনাইজেশ্যনটোত তেওঁ যিখিনি অৱদান দিছে তাৰ অনুসৰি তেওঁ পেইড নহ'ব যদি মনপছনি হয়। গতিকে উই উইল টক এবাউট দিছ থিং টুমৰ', ঠিক আছে? মই এইখিনি বস্তু এতিয়া ৰেকৰ্ডিংটো ষ্টপ কৰি আই উইল বি আপলোডিং দিছ